মহাপুৰুষ শংকৰদেৱে কোনো মতা মানুহ বা মাইকী মানুহৰ কাৰণে ভাগৱত লিখা নাই। ভাগৱত কি কাৰণে লিখিছে? হৰি হৰি বোলা পুৰুষ উদ্ধাৰা, ৰাম ৰাম বোলা পুৰুষ উদ্ধাৰা। ইয়াত পুৰুষ শব্দটোৱে জীৱক বুজাইছে, জীৱ মাত্ৰেই পুৰুষ, দেহ মাত্ৰেই প্ৰকৃতি। গতিকে আমাৰ মতা মানুহেই হওক বা মাইকী মানুহেই হওক, আমি প্ৰকৃতি আৰু আমাৰ আত্মা হৈছে পুৰুষ। গতিকে পুৰুষৰ অৰ্থাৎ আত্মাৰ সংকল্পৰ ওপৰত নিৰ্ভৰ কৰি ভক্তিক কেইবাটা ভাগতো বিভক্ত কৰিছে। কি বুলি কৈছে? পৰক মাৰিবে প্ৰতি মনত সংকল্প কৰে, দম্ভ বা মৎসৰ আতিশয় এহিমতে ভক্তিমূত কৰিলে তামস হয়, ক্ৰুদ্ধ ভেদ তিনিতে আছয়। আপুনি ওচৰৰ মানুহ গাঁও এখনলৈ গৈছিল, কিবা কাৰণত আপোনাক মনোমালিন্য ঘটি কোনোবা এজনে আপোনাক মানে মারপিট করলে বা অপমান করলে, আপুনি সহি সামরি গুছি আহিলে, আহি কিন্তু ভগবানক কৈছে প্রভু তেওঁ মোক এনেকৈ অপমান করলে, তেওঁকো যাতে মই এদিন তার প্রতিশোধ লব পৰাকৈ তুমি মোক সুবিধাটো দিবা। মনত রাখিব কথাটো দেই, পরক মারিবে প্রতি কারবাক মারিবর কারণে মনত সংকল্প করে প্রতিজ্ঞা করেছে, দম্ভ বা মৎসর আতিশয় অহংকার আর পরশ্রীকাতরভাবে এহিমতে ভক্তিমূত, কিন্তু আনৰ ওপৰত প্ৰতিশোধ ল'ব বিচাৰিছে, কিন্তু কাক বিচাৰিছে, কাৰ সহায় বিচাৰিছে? ভগৱন্তৰ সহায় বিচাৰিছে। মনত ৰাখিব দেই, ভগৱন্তক কৈছে প্ৰভু মোক সুবিধাকণ দিবা, সি মোক এনেকৈ অপমান কৰিলে তাকো যাতে মই প্ৰতিশোধটো ল'ব পাৰোঁ। এইবুলি যদি কোনোবাই ভগৱন্তক সেই আপোনাক কৰা কৰ্মৰ প্ৰতিশোধ ল'বৰ কাৰণে যদি আপুনি ভগৱন্তৰ নাম লৈ পেলাই যদি সেই কাম কৰিব কাৰণে বিচাৰে, সেই ভাৱটোক কৈছে তামসিক ভক্তি বুলি কৈছে, সেইটো তামসিক ভক্তি। বিষয়ত কৰি আশা যশবা ঐশ্বৰ্য চাওয়ে প্ৰতিমাত মহুক পূজয়, তিনিও প্ৰকাৰে ইটো ৰাজস ভকতি মাত্ৰ তজু আগে কহিলোঁ নিশ্চয়। কিছুমান মানুহে আমাৰ সমাজত কি বিচাৰে? বিষয় সুখ, ধন টকা পইচা ঐশ্বৰ্য সম্প্ৰতি, আৰু তাৰ কাৰণে প্ৰতিমাত পূজা সেৱা কৰে আৰু বিচাৰে ধনং দেহি বিদ্যাং দেহি যশং দেহি পুত্ৰং দেহি, মানে বিচাৰি থাকে। গতিকে এই ধৰণেৰে ধন ঐশ্বৰ্য সম্পত্তি বিচাৰি ভগৱন্তৰ নাম লোৱা ভক্তিটোক কৈছে ৰাজসিক ভক্তি। মনত ৰাখিব দেই, আমি আচলতে ৰাজসিক ভক্তি কৰিব নালাগে। এই কথাটো মহাভাৰতৰ যুদ্ধৰ পিছত যেতিয়া কৃষ্ণই যুধিষ্ঠিৰৰ ওচৰত ৰাজ্যভাৰ দি দ্বাৰকালৈ যাব ওলাইছিল, বিদায়ৰ সময়ত সকলোৰে পৰা বিদায় লৈ শেষ বিদায়টো পেহীয়েকৰ ওচৰত ল'বলৈ গৈছিল, কুন্তীৰ ওচৰত, আৰু কৈ পেহীয়েকক কৈছিল, পেহীদেউ তোমালোকৰ কৰিবলগীয়াখিনি মই কৰি দিলোঁ, মানে কৌৰৱক নিধন কৰিলোঁ, পাণ্ডৱক ৰাজ্যভাৰ দিলোঁ, যুধিষ্ঠিৰক ৰজা পাতিলোঁ, এতিয়া তোমালোকে সুখে সন্তোষে থাকা, মোৰ দ্বাৰকাটো পৰিয়ালবৰ্গৰ মাজত অথন্তৰ ঘটিছে, মই পৰিয়ালৰ মাজলৈ যাব ওলাইছোঁ, যোৱাৰ আগতে মই সকলোৰে ওচৰৰ পৰা বিদায় লৈছোঁ, শেষ বিদায়টো তোমাৰ ওচৰত ল'ব বিচাৰিছোঁ, আৰু তোমাক কিবা এটা মই দি যাওঁ বুলি ভাবিছোঁ, তোমাক কি লাগে কোৱা। স্বয়ং বৈকুণ্ঠপতি কৃষ্ণই আহি পেহীয়েকক কৈছে কি লাগে কোৱা, আপোনাৰ মোৰ নিচিনা মানুহক যদি স্বয়ং ভগৱানে আহি ক'লেহিহেঁতেন কি লাগে কোৱা, আমি সোধাই আহিমনে বাৰু? আমাৰ যিমান অভাৱ অভিযোগ আছে পৰিয়ালৰ পৰা ধৰি সকলোৰে অভাৱ অভিযোগবিলাক পূৰণ কৰিবৰ কাৰণে আমি বিচাৰিলোহেঁতেন, কিন্তু কুন্তীয়ে আমালৈ কি আদৰ্শ কৈছে, হে কৃষ্ণ কৃষ্ণ বাপ কৰো প্ৰণিপাত, অপৰম ঈশ্বৰ তুমি জানিলো সাক্ষাত, তোমাক মই ঈশ্বৰ বুলি গণ্য কৰিছোঁ তোমাৰ মহিমা তোমাৰ কাৰ্যাৱলীৰ পৰা, হে নাই, যে হে কৃষ্ণ কৃষ্ণ বাপ কৰো প্ৰণিপাত, পৰম ঈশ্বৰ তুমি জানিলো সাক্ষাৎ, নানা বিপদত পুত্ৰ সমেৱা চাৰাখি, অচতকে শিশুক যেন ঢাকি ৰাখে পাখি, চৰাইয়ে যেনেকৈ দৌকাৰত পোৱালি ৰাখে, তুমিও পাঁচটা ল'ৰা মোক তেনেকৈ ৰক্ষণাবেক্ষণ নিদিলা, আজি দ্বাৰকালৈ যাব ওলাইছা, যোৱা, যোৱাৰ আগতে মোক কিবা দিম বুলি ভাবিছা, যদি দিয়া সেই বস্তু দিয়া, কি সেহি সেহি আপদ আমাৰ অভিমত তোমাক দেখিব পাওঁ, যিটো আপদত মোক মাজে সময়ে বিপদ আপদ এটা দি থৈ যোৱা, বিপদ আপদ এটা হ'লেই যাতে তোমালৈ মনত পৰে, পেহীদেউ ধন টকা পইচা দিলে গণ্ডগোল লাগিব নেকি,
চিৰি ভৈলে ভুলে মন করে না না কম সম্পদত নপরে লই বা কত বনাম। তুমি যদি ধনে ধানে টকায় পয়সা গাড়িয়ে মটর পকা ঘর দুয়ারে যদি সচ্ছল করে দিয়া আর সেই বিনাশী সম্পদত যদি মোর মনটো সুমাই যায় তোমালৈ যদি মই পাহৰি যাওঁ তেনেকুৱা হওঁ, যিটো যিটো ঐশ্বৰ্যক পালে তোমাকো পাহৰে এতেকে তাহাঁক নবাঞ্চয় সাধনৰে। যেনেকৈ যিবোৰ সম্পত্তিয়ে আমাক ঈশ্বৰৰ পৰা আঁতৰাই নিয়ে সেইবোৰ সম্পত্তি সন্ত মহন্ত ভক্তসকলে নিবিচাৰে। আৰু যদি দিব খুজিছা সেই সম্পত্তি দিয়া, কি গংগা নদীখন সাগৰৰ অভিমুখে গৈ থাকোঁতে বাটত বহুত জাজিয়ে বাধা দিয়ে, জাজিৰ বাধা পায়ো গংগা যেনেকৈ উভতি নবয় সমস্ত জাদি অতিক্ৰম কৰি সাগৰ মহাসাগৰত পৰেগৈ, ময়ো ল'ৰাকেইটা বুকত বান্ধি সংসাৰ যাত্ৰাত গতি কৰোঁতে বহুতো বাধা বিঘিনি আহিব পাৰে, বাধা বিঘিনি আহিলেও বিপদ বিঘিনি আহিলেও যাতে তোমালৈ নাপাহৰোঁ সেই সম্পত্তি দিয়া। যেন জাজি গংগাক নিৰোধ কৰে যদি সাগৰত পৰয় তথাপি দেৱ নদী, সেইমতে বিঘিনিকো নগণি মোৰ মন সদায়েই স্মৰুক মাত্ৰ তোমাৰ চৰণ। গতিকে সকলো বিপদ আপদ হ'লেও যাতে তোমালৈ মনত পৰে সেই সম্পত্তি মোক দিয়া। ক'ব লগা বহুত আছিল বিদায়ৰ সময়ত, ভাষাৰ অভাৱ, একো কহিবাক মই নপাৰোঁ সম্প্ৰতি যেই লাগে কৰা দেৱ অগতিৰ অগতি। তুমি অগতিৰ গতিদাতা, তুমি মনৰ সকলোৰে মনৰ কথা জানা, গতিকে তুমি কি কৰিলে ভাল হয় তুমি নিজেই সিদ্ধান্ত লোৱা। কুন্তীৰ সেই মানে ভক্তিভাৱত যাব খোজা কৃষ্ণ কি হৈ গৈছে, আপ্লুত হৈ গৈছে, আৰু অৱশেষত কি ক'লে, তেনেহ'লে পেহীদেউ নাযাওঁৱেই আৰু দিয়া, নাযাইবো দ্বাৰকা বুলি পালতিলা হৰি দুনাই গৃহে পখিলা কুন্তিক আগ কৰি। পেহীয়েকৰ ভক্তিয়ে তেওঁক যাব খোজা কৃষ্ণটো উভতাই আনিবলৈ বাধ্য হ'ল। এয়া হৈছে ভক্তিৰ প্ৰভাৱ, এয়া হৈছে ভক্তিৰ মহিমা। আমি ভগৱন্তক ভকতিৰ জৰিয়ে বান্ধিব লাগিব। যদ্যপি অজিত তুমি তিনিও জগতে, তথাপি তোমাকো যিনে সেহিহে ভকতে। আপুনি ভকতৰ গুণবিশিষ্ট হওক আৰু আপুনি ভগৱন্তক নিজৰ ঘৰত ৰাখিবলৈ সক্ষম হওক। যে ভকতৰ তিনিটা গুণৰ কথা মই ক'লোঁ, যে ভ আখৰে আমাক ভজনা কৰিবলৈ কৈছে, ক আখৰে একাত্ম বোধ কৰিবলৈ কৈছে, ক শব্দে কৃষ্ণভজী পবিত্ৰ পৰম আত্মাক দেখন্ত কৃষ্ণ সমস্ততে সম। আত্মা দৃষ্টিত আমি সকলো সমান, একে ভগৱন্তৰ অংশ জীৱ। আমাৰ দেহৰহে মানে বৈষম্যতা আছে, দেহৰ মতা আছে, মাইকী আছে, বগা আছে, ক'লা আছে, ওখ আছে, চাপৰ আছে, শকত আছে, ক্ষীণ আছে, আপোন আছে, পৰ আছে, চুত আছে, বৰ আছে, এইবিলাক দেহৰ ধৰ্ম। দেহটো কেৱল ভগৱানে চিনাক্ত কাৰণে দিছে, দেহবিলাকৰ নাম এটা এটা দিছে, এইটো কুকুৰ, এইটো গাহৰি, এইটো মেকুৰী, এইটো হাতী, এইটো বাঘ, এইটো সিংহ, এইটো মতা মানুহ, এইটো মাইকী মানুহ। আমাৰ দেহটোৰ দ্বাৰা আমি চিনাক্তকৰণ কৰিবৰ কাৰণেহে আমাক একোটা একোটা নাম দিছে, আমাৰ প্ৰত্যেকৰ নাম এটা এটা আমাৰ দি থৈছে। আমাৰ নামটো কিয় দিছে, এজন দাৰ্শনিক পণ্ডিতে কৈছে, এ নেম ইজ এ কাইণ্ড অফ ফেচ হুৱেৰ বাই ওৱান ইজ নৌন। আমাৰ নামটো কিয় দিছে, মোক চিনি পাবৰ কাৰণে। পমিলা, কল্পনা, মাধৱী, নামটো কোৱাৰ লগে লগে মানুহজনীক চিনি পায়, যাদৱ, মাধৱ নামটো কোৱাৰ দৰে চিনি পায়। গতিকে আপোনাৰ সেই কল্পনা নামৰ দেহটো, মাধৱী নামৰ দেহটো আত্মা নহয়, যাদৱ নামৰ দেহটো, মাধৱ নামৰ দেহটো আত্মা নহয়। গতিকে দেহটোকে আত্মা বুলি ভাবিব নালাগে, দেহটোৰ বিনাশ আছে। এদিন তেওঁ ওলাই যোৱাৰ পিছত এই নামধাৰী দেহটো, চৌবিশ তত্ত্বৰ দেহটো কাষ্ঠ যেন থাকিবেক মাটিত পৰিয়া, তেওঁ ওলাই যোৱাৰ লগে লগে কাঠ পৰি পৰা দি পৰি থাকিম, হেন দেহ আপোনাৰ বোলাকী লাগিয়া। আজি আমি নুবুজি নিজৰ দেহটোকে আত্মা বুলি ভাবি আমি পৰক নিন্দা কৰিছোঁ, হিংসা কৰিছোঁ, অন্যায় কৰিছোঁ, ঠগ কৰিছোঁ, প্ৰবঞ্চনা কৰিছোঁ। আপুনি দেহ ধৰ্মলৈ কাকো অন্যায় কৰিবলৈ নাযাব, গতিকে অন্যায় কৰিবলৈ গ'লে আপুনি কেতিয়াও ঈশ্বৰৰ প্ৰিয় হ'ব নোৱাৰে। ঈশ্বৰে কাক ভাল পায়, গড লাভছ হিম হু লাভছ হিজ ক্রিয়েচাৰ, ভগৱন্তই সেইজনকেই ভাল পায় যিজনে তেওঁ সৃষ্টিৰ প্ৰাণীবিলাকক ভাল পায়। যিটো কথা আমাৰ ৰাধিকা সতীয়ে গুৰুজনৰ ওচৰত প্ৰতিপন্ন কৰিছিল, কি বুলি, গুৰুদেৱ মোৰ সতীত্ব গুণৰ প্ৰথম বৈশিষ্ট্য হ'ল জয়ন্তী বদতি প্ৰভু শুনিও গোসাই অসমভাৱে ভূত দায়া কৰোদায়ী। গুৰুদেৱ মোৰ সতীত্ব গুণৰ অন্যতম বৈশিষ্ট্য হৈছে
ভগবন্তৰ সৃষ্টি সকলো প্ৰাণীতে আত্মা আছে বুলি জানি মই সকলোকে দয়া মৰম চেনেহ কৰোঁ। আৰু মোৰ নিজৰ স্বামী যদি কেতিয়াবা ভুল দেখোঁ, মই সাৱলীল ভাষাৰে তেওঁক সেই ভুলৰ পৰা আনিবলৈ চেষ্টা কৰোঁ। যদি স্বামী মন্দ কৰ্ম কৰে আচৰণ, মিষ্ট বাক্য কৰি তাক কৰোঁ নিবাৰণ। মোৰ স্বামীয়ে যদি কেতিয়াবা ভুল কৰা দেখোঁ, মই তেওঁক বৰ সাৱলীল ভাষাৰে মই তেওঁক সেই ভুলৰ পৰা আঁতৰাই আনিবলৈ চেষ্টা কৰোঁ। কেনেকুৱা ভুলত গ'লে তুমি প্ৰাধান্য দিয়া? বোলে যদি কলি থকা ঠাইলৈ যায়। কলি ক'ত আছে? পৰীক্ষিত ৰজাই কলিক স্থান দিছে। নৃপতি বুলন্দ কলি তোক দিলোঁ স্থান, জৈত খেলে জোৱা পাশা কৰে মদ্য পাণ। স্ত্ৰী পঞ্চ সোণা গৃহস্থৰ থাকে জৈত, এই চাৰি স্থান দিলোঁ বঞ্চ গৈয়া তৈত। এই চাৰিটা ঠাইত কলিক প্ৰধানকৈ ঠাই দিছে। গতিকে ক'ত ক'ত দিছে? জোৱা খেলা, মদ খোৱা, পৰস্ত্ৰী, হিংসা ধৰ্ম, এইবিলাকলৈ গ'লে মই তেওঁক ভালকৈ ঘূৰাই আনিবৰ কাৰণে মই উপদেশ প্ৰদান কৰোঁ। তুমি মদ খোৱাৰ ক্ষেত্ৰত কিয় বাধা দিয়া? মাদ্যতি যত তত মধ্যম, মদ খালে নিচা লাগে। বুদ্ধি লুম্পতি যত দ্ৰব্যম মদকাৰী তদ উচ্চতে, মদ খালে সৎবুদ্ধি বিনাশ হয়, অসৎ বুদ্ধিৰ প্ৰতি গতি কৰে। গতিকে মোৰ স্বামী যাতে মদ খাই যাতে নিচা লাগিব লগা নহয়, মোৰ স্বামী যাতে মদ খাই যাতে সৎবুদ্ধি বিনাশ হ'ব লগা নহয়, তাৰ কাৰণে মই সৎ উপদেশৰ দ্বাৰা মই তেওঁক ওলোটাই আনো। আৰু মোৰ বৈশিষ্ট্য কি? স্বামীক নুসুধি কতো নকৰোঁ গমন, স্বামীক নিদিয়া অগ্ৰে নকৰোঁ ভোজন। মই স্বামী ঘৰত থকা অৱস্থাত স্বামীক নিদিয়াকৈ মই আগতে নাখাওঁ, আৰু স্বামীক নুসোধাকৈ মই কলৈকো নাযাওঁ। এনেধৰণৰ যিবিলাক মানে আমাৰ সৎগুণৰ বিকাশ কৰি থৈ গৈছে গুৰুজনৰ দিনত, সেইবিলাক যাতে আমাৰ প্ৰতিগৰাকী আয়ে যাতে উপলব্ধি কৰি সেই নীতি আদৰ্শৰে যাতে উঠি অহা প্ৰজন্মক আমি আগুৱাই নিব পাৰোঁ, তাৰ কাৰণে আমি যত্নপৰ হ'ব লাগিব। আপুনি ছোৱালী এজনী মানে ডিগ্ৰী দি বিয়া দিলেই নহ'ব। আজি বহুতে মাষ্টাৰ ডিগ্ৰী, কোনোবাই ডক্টৰেট, কোনোবাই মাষ্টৰনী, কোনোবাই ডাক্তৰনী কৰি ছোৱালী বিয়া দিছে, কিন্তু শহুৰ শাহুৰৰ ঘৰত তেওঁ হয়তো প্ৰিয় হ'ব পৰা নাই। কিয়? তেওঁ পুথিগত জ্ঞান দিলে, কিন্তু আধ্যাত্মিক জ্ঞানৰ পৰা তেওঁক বিৰত কৰি ৰাখিলে, নৈতিক জ্ঞানৰ পৰা তেওঁক বিৰত কৰি ৰাখিলে, যাৰ কাৰণে ৰামায়ণত মানে হেৰি ৰামায়ণত ৰামলৈ হেৰিয়াৰ ৰজা কি জনক ৰজাই সীতাক শ্ৰীৰামচন্দ্ৰলৈ বিয়া দি বিদায়ৰ সময়ত যিকেইটা নীতি বচন কৈছে, নৈতিকতা আৰু আধ্যাত্মিকতাৰ শিক্ষা দিছে, আমি আজি ইয়াত থকা সকলো মাতৃসকলে আমাৰ যাতে ছোৱালীসকলক, পিতৃসকলে আমাৰ ল'ৰাবিলাকক এনেকুৱা ধৰণৰ যাতে নৈতিক আৰু আধ্যাত্মিক শিক্ষাৰে যাতে জ্ঞানান্বিত কৰিব পাৰোঁ, তাৰ প্ৰতি গুৰুত্ব দিব লাগিব। জনক ৰজাই সীতাক শ্ৰীৰামচন্দ্ৰলৈ বিয়া দি বিদায়ৰ সময়ত কৈছে, আই সীতা, তুমি মোৰ জুনিজাত সন্তান নোহোৱা, তোমাক মই যজ্ঞভূমিত লাভ কৰিছোঁ। যদিও যজ্ঞভূমিত লাভ কৰিছোঁ, তুমি পিতৃ মাতৃ অতি মৰমৰ, অতি স্নেহৰ, অতি আদৰৰ। অজুনিকা তোমাক লভিলোঁ যজ্ঞভূমি, পিতৃৰ মাতৃৰ প্ৰিয়তম জীউ তুমি। তোমাক যদিও মই যজ্ঞভূমিত লাভ কৰিছোঁ, তুমি পিতৃ মাতৃ এজনী মৰমৰ ছোৱালী। ত্ৰিভুৱন নিৰূপমা তুমি মহাসতী, পৰম দুৰ্লভ আতি লভিলা সুপতি। তুমি ত্ৰিভুৱনৰ ভিতৰতে এজনী ধুনীয়া ছোৱালী আৰু এজন ধুনীয়া স্বামীৰ তুমি সান্নিধ্য পালা। আই সীতা, স্বামীৰ সান্নিধ্য পালেই নহ'ব, তোমাৰ দায়িত্ব আৰু কৰ্তব্য আছে। কি? সতী স্ত্ৰীসকলৰ স্বামীহে ভূষণ, কদাচিতো নলংঘিবা স্বামীৰ বচন। তুমি সতী তিৰোতা হিচাপে তোমাৰ প্ৰথম অলংকাৰ হ'ব স্বামী ভক্তি। স্বামীৰ বাক্য কেতিয়াও উলংঘা নকৰিবা, স্বামীক নুসোধাকৈ কলৈকো নাযাবা, স্বামীৰ মনত আঘাত পোৱাকৈ বাক্য নিক্ষেপ নকৰিবা, অকল স্বামী সেৱাতেই আবদ্ধ নাথাকিবা। একচিত্তে সেৱা কৰিবা হাসৰ বৈক্ষণে, কৰিবা শুশ্ৰূষা শহু শাহুৰ চৰণে। তুমি স্বামীৰ উপৰিও শহুৰ শাহুৰ থাকিলে তুমি তেওঁলোককো যথোচিতভাৱে শ্ৰদ্ধা ভক্তি মৰম আদৰ কৰিবা, অকল তাতেই সীমাবদ্ধ নাৰাখিবা। নকৰিবা অৱহেলা দেউৰ সবক, কৰিবা হা দয়া আতি সমস্ত জনক। দেউৰ ননন্দিকে প্ৰমুখ্য কৰি জেঠাল বৰজনা যিমান পৰিয়ালত আছে সকলোকে তুমি যথোচিতভাৱে মৰম চেনে শ্ৰদ্ধা ভক্তি কৰিবা। তেতিয়া কি হ'ব? তেবে তজু শুদ্ধ যশ বাঢ়িব সংসাৰে,
ইহপৰ লোকে সুখ মিলিব তোমাৰে, তেতিয়া তোমাৰ আদৰ, তোমাৰ আদৰ্শ, তোমাৰ মৰম, তোমাৰ স্নেহত সন্তুষ্ট হৈ পৰিয়ালে সমাজত এজনী ভাল বোৱাৰী পালোঁ বুলি তোমাক প্ৰশংসা কৰিব, আৰু ভাল বুলি প্ৰশংসা কৰিলে তুমি ইহকালত শান্তি পাবা আৰু মৰিলে সদগতি পাবা। এই নীতি আদৰ্শবিলাক আমি কি কৰিব লাগিব, পুথিগত ডিগ্ৰীৰ লগত আমি দি পঠিয়াব লাগিব। নহ'লে যদি আমাৰ মাষ্টাৰ ডিগ্ৰী লৈ যোৱা বোৱাৰীজনীয়ে যদি আগৰ দিনৰ এম ভি স্কুলত এল পি স্কুলত পঢ়া শহুৰ শাহুৰক যদি শিক্ষা কম বুলি পেলাই যদি মান্যতা নিদিয়ে, শ্ৰদ্ধা নকৰে, তেওঁ কেতিয়াও শহুৰ শাহুৰ প্ৰিয় হ'ব নোৱাৰিব। দেউৰ ননন্দিক যদি মৰম নকৰে, তেওঁ কেতিয়াও প্ৰিয় হ'ব নোৱাৰিব। এই আধ্যাত্মিক আৰু এই নৈতিক জ্ঞানখিনিও আমি যাতে উঠি অহা প্ৰজন্মক আমি দি যাব পাৰোঁ, তাৰ প্ৰতি আমি গুৰুত্ব দিব লাগিব। সেইকাৰণে কৈছে, এই ধৰণৰ কেৱল বিনাশী সম্পদৰ লাভৰ কাৰণে যাতে আমি ঈশ্বৰক আৰাধনা কৰিব লগা নহয়, যদি সেই কাৰণে কৰোঁ আমাৰ জীৱই গতি নাপাব। নেৰিবেক ধনে ধানে মানে আশকতি, নাপাইবে উদ্ধাৰ সখী যাইবে অধুগতি। যি মানুহে সংসাৰত কেৱল মান সন্মান আৰু যশস্যা বিচাৰি ফুৰে, সেই জীৱটো কেতিয়াও সদগতি হ'ব নোৱাৰে, সি অধুগতি যাব। কাৰণ তাক মনে বিচৰা মতে যদি কোনোবাই আদৰ অভ্যৰ্থনা নকৰে, সি সদায় অসন্তুষ্ট হৈ থাকিব। গতিকে অসন্তুষ্ট প্ৰাণী কেতিয়াও মানে সুখী হ'ব নোৱাৰে। এইখিনি কথা ক'লে, অ পাপ মোৰ শৌকনাশ ভগৱন্ত শৌক প্ৰীতি, নুহি অৱশ্যেকে বিধি মানি, ইতিনি প্ৰকাৰে ভক্তি কৰিলে সাত্বিক বুলি নিশ্চে মই কহিলো বখানি। এতিয়া পাপবিলাক মোৰ নাশ হৈ যাওক, ভগৱন্ত মোৰ প্ৰতি সদয় হওক, কোনো নীতি সদাচাৰৰ কথা নাই, এই ভাৱনাৰে সৈতে যদি কোনোবাই ঈশ্বৰক ভাবে, এই ভাৱনাটোক কৈছে সাত্বিক ভক্তি। আমাৰ তিনিটা ভক্তিৰ কথা ক'লে, তামসিক, ৰাজসিক, সাত্বিক। অপ্ৰতিমা পূজয় আৰু ভেদভাৱ দৰ্শন, তিনিটো সমানতা কয় উত্তম মধ্যম ক্ৰমে, তামসাদি ভক্তি মাজে তিনি তিনি মতে ভেদ হয়। এই তিনিটা ভাৱনাত তিনিটা ভক্তিৰ পথ আছে, গতিকে শত ৰজতম এই তিনিটাৰ পৰা আকৌ তিনিটা তিনিটাকৈ নটালৈ বিভক্ত হৈ যায়। প্ৰতিটো গুণৰ ভক্তিৰ মাজত তিনিটা তিনিটা গুণ সোমাই আছে, শতৰ তিনিটা, ৰজৰ তিনিটা, তমৰ তিনিটা। শতৰ শত, শতৰ ৰজ, শতৰ তম, ৰজৰ ৰজ, ৰজৰ তম, ৰজৰ শত, তমৰ তম, তমৰ ৰজ, তমৰ শত, তিনি তিনি ন। অ একোবিধ নৱ নৱ প্ৰকাৰে হৈ আছে ভেদ, তাক বুজি বাহা দিয়া মতি, সগুণ ভকতি এহি একাধিক আশীবিধ, অ আবেগ হো নিৰ্গুণ ভকতি। এই তিনিটা তিনিটাকৈ নটা হৈছে, নটা আকৌ তিনিগুণকৈ বহি তিনি নগুণ সাতাইছটা হৈছে, সাতাইছটা আকৌ তিনিগুণলৈ সম্প্ৰসাৰণ হৈ তিনি সাতাইছ একাশী বিধলৈ গতি কৰিছে। অৰ্থাৎ সগুণ ভকতি একাশী বিধৰ লগত তোমাক পৰিচয় কৰাই দিলোঁ। অৰ্থাৎ কপিলে মাকক কোৱাৰ চলেৰে আমাক কৈছে যে সগুণ ভকতি একাশী প্ৰকাৰৰ, এইটো আপুনি জানিবৰ কাৰণেহে কৈছে, কিন্তু পালনীয় নহয়। পালনীয় কৰিবলৈ কৈছে কি, আবে কহোঁ নিৰ্গুণ ভকতি, তোমাৰ পালনীয় ভক্তিটো হৈছে নিৰ্গুণ ভক্তি। এইবুলি এইখিনিতে দিশকেইটা সামৰিছে, সামৰি মহাপুৰুষে আমাক উপদেশ মানি দিয়াৰ চেষ্টা কৰিছে, আৰু এই উপদেশৰ মাজেদি আমাক কি ক'ব বিচাৰিছে আমি তাৰ ওপৰত আলোচনা কৰিম। অ শুনিও ক সভাসদ তৃতীয় স্কন্ধৰ পদ, বুজিও ক ভকতি নিৰ্ণয়, সগুণ ভকতি যত তাং কৰি তাংক পৰিহাৰ, নিৰ্গুণ ক কৰিও আশ্ৰয়। এতিয়া মহাপুৰুষে বা কবিয়ে আমাক আহ্বান জনালে, হে সভাসদসকল, তোমালোকে এই যিটো সগুণ ভকতি একাশীবিধ, এইখিনি তোমালোকে পৰিহাৰ কৰিবা, এইখিনি তোমালোকে আচৰণ নকৰিবা। কাৰণ ভগৱানৰ সৃষ্টিত সদায় দুটা আছে দেই, এটা সগুণ, এটা নিৰ্গুণ, এটা সকাম, এটা নিষ্কাম, এটা প্ৰবৃত্তি, এটা নিৰ্বৃত্তি। গতিকে এটা হওঁ, এটা বাওঁ, দুটা বস্তু ভগৱন্তৰ সৃষ্টিত চব দুটা বস্তু। এতিয়া আমি কোনটোক ল'ব লাগিব, যিটো কথা ব্যাসক নাৰদে ক'লে যে তুমি এই তোমাক যিটো সৎ কৰ্ম কৰিবৰ কাৰণে ভগৱন্তই পঠাই দিছিল, তুমি কিন্তু কি কৰিলা, মানুহক বিপথে পৰিচালিত কৰিলা, বুজানে?
নিরন্তরে পশুর লাইলা তুমি প্রাণ নাহি মন্দ কর্ম আর ইহার সমান। তুমি নিরন্তরে পশুর জীব বলি দিয়ার কথা শিকাই দিলা, আকস্মিকে লোকক শিখাইলা হিংসা ধর্ম, নুবুজিলা তুমিও বেদর তত্ত্ব মর্ম। বেদে কৈছিল কি বলি, যত দেখা ভূত প্রাণী সবাহাকে বিষ্ণু মানি হিংসা এরি করা উপকার। বেদে কৈছে সকলোতে ভগবান আছে, কর্মফলে বিভিন্ন রূপত আছে, পারিলে কারবাক উপকার করিবা, কাকু হিংসা নকরিবা। তুমি কিন্তু কি করিলা, হিংসা ধর্ম শিকাই দিলা। মানুষের স্বভাব কি, স্বভাবে লম্পট বিষয় অত অনুরাগ, স্বর্গ পাইব বুলি রঙ্গে কাতে হংস সাগ। মানুষ স্বাভাবিকতে লম্পট, ভোগবাদী বস্তুবাদী, গতিকে হাঁপ আর ছাগলী বলি দিলেই যদি স্বর্গ সুখ পায় সব জপিয়াই পড়লে। আজি আপনাদের যদি আজির অনুষ্ঠানটির কারণে মাইক্রোফোনের দ্বারা যদি এই অঞ্চলত যদি ঘোষণা দিলেহেন যে আমার রুণু আই দত্ত আইগারী অনুষ্ঠিত করা ভাগবত পাঠ ব্যাখ্যা অনুষ্ঠান অংশগ্রহণ করা সকল যুবক যুবতীক আমার স্থানীয় MLA পুঁজিরপর দিয়া একোটাক ল্যাপটপ আর একোটাক স্ক্রিন টাচ মোবাইল ফোনও উপহার দিয়া হব, হ্যাঁ না? আর ভকত সকল প্রত্যেককে 50,000 টাকা মানে সাহায্য দিয়া হব, আর অহারপর শেষলকে থাকা সকলকে এই সাহায্য বিতরণ করা হব। এইবলি যদি ঘোষণা দিলে যেন আপনি অহারপর ঘুরি যাওয়ালেকে ইয়াত খালি নাফালেহেতেন, সব গুট খাই গলিহেতেন, হ্যাঁ না? এয়া হয়েছে আমার স্বাভাবিকতে ভোগবাদী বস্তুবাদী মনের স্বভাব। গতিকে তুমি এই ভোগবাদ বস্তুবাদর কথা কই দিলা, গতিকে সিজিল তোমার ঋষি পরম অন্যায় নাহি সুস্থ চিত্ত তব সেহি অভিপ্রায়। আপনি গাঁওখানের জ্ঞানী মানুষ হয়ে যদি ভুল জ্ঞান দিয়ে দিয়ে, আপনি বুদ্ধিয়ক হয়ে যদি ভুল বুদ্ধি দিয়ে, আপনিও অভিশপ্ত হয়ে যাব, আপনিও অভিশপ্ত হয়ে যাব, বাঁচিব নোৱাৰিব, মনে রাখব। সেই কারণে আমার সৎ বুদ্ধি সৎ জ্ঞান সৎ অর্থটু আমি যাতে সৎ কামত ব্যবহার করব পারো, তার কারণে আমি ভাগবত শুনি সজাগ হব লাগিব। আপনার ভগবন্ত যেটু দিছে বুদ্ধি জ্ঞান ঐশ্বর্য সম্পত্তি তার দ্বারা যাতে আপনি গঠনমুখী কাম করব পারে, ভাঙনমুখী কামত কেতিয়াও ব্যবস্থা নকৰিব, করব পারিব আপনার আয়ুষ কাটিব আর আপনি জীবনত অশান্তি ভোগ করবলগা হব। যে ভগবন্তর প্রদত্ত প্রতিভাটা যদি ভুল কামত প্রয়োগ করে তার আয়ুষ কমি যাব, গতিকে আয়ুষ আপনি বহাবও পারে কমাবও পারে, চেহারা আপনি ভাল করে রাখব পারে বেয়া করব পারে, আপনি আপন শত্রু আপনি আপন মিত্র, আপনি আপন রাখে মারে, হরিক নভজি নরে আপনি হয় নষ্ট হরি ভজি আপনার কথারে। আজিদরে যদি ঈশ্বর ভক্তিপ্রায়ণ হয় আপনি জিয়াই থাকুতে শান্তি পাব, মরিলে সদগতি পাব, আর যদি আজিদরে পরিবেশলৈ নাহে জিয়াই থাকুতে অশান্তি পাব, মরিলে অধুগতি যাব। এই চকরিটুকে ঘুরে আছে দে চক্রবত পরিবর্তনতে দুখানিছ সুখানিছ। এতিয়া সেইকাৰণে কৈছে সগুণ ভকতি যত করি তাঙ্ক পরিহার নির্গুণক করিও আশ্রয়। আমি নির্গুণ ভকতি, উদ্ধবক কৈছে মূর কথা যথাত নির্গুণ সেহি স্থান, ঈশ্বরক জানিলে নির্গুণ হয়ে জ্ঞান, বুলিও নির্গুণ শ্রদ্ধা মুহুর সেবার নির্গুণ স্থানক পাবে ভকতে আমার। আজি আপনার গুণত সব ভকত হয়ে আছে আর আমি নির্গুণ কৃষ্ণ গুণলীলা স্থান আমি আয়ত্ত করে আছো, গতিকে আমার মনটো নির্গুণত্বলৈ উত্তরণ হয়ে যাব। কৃপা করি আপনি কহন্ত হরি ভকতি করি নানা ভাগ, এতেকে নির্গুণ ভক্তি ধরি উক দৃঢ় করি তেবে ঈশ্বরক পাইবালাগ। আমি নির্গুণ ভক্তিত যেতিয়া আশ্রয় করিম আমি ভগবন্তক লাভ করিব পারিম, ভগবন্ত নির্গুণ ভকতির আশ্রয় থাকে, গতিকে সেই কারণে ভগবন্তক আপন করবলে হলে আমার একেবারে সহজ উপায় দিছে, যেটু নাম লয় হরি তার হয়, ই পুনো রহস্য বরে। আপনি ভগবন্তর নাম লব, ভগবন্ত আপনার লগত থাকিব, আর ভগবন্ত যার লগত থাকিব তার দুর্লভ নাই, কোনো দুর্লভ আছে হরি সুপ্রসন্ন। ভগবন্ত যার প্রতি সদয় হব তার কোনো অভাব অভিযোগ বা বিপদ আপদ হব নোৱাৰে, আর ভগবন্ত যেতিয়া আপনার পর আঁতৰি যাব তেতিয়া আপনার বিপদ আপদে আপনার মানে এড়া নিদিব। এই কারণে ভগবন্তক যাতে আমি সদায় এখন ঘর আর পারিবারিক ঘরখন, আপনার যখন ঘরের আইগরাকিয়ে রাতেপা শুই উঠি গুরুগ্রী মচি কাছি ধূপধুনা জ্বলাই উপাসনা করেছে কি বলি, ব্রহ্মায় আদি করি জীব যত রাম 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 মায়া সজ্জা মাঝে আশয় ঘুমতি যাই, ধুনিয়া সুরত গাইছে, মাত আর সুরত বাতেদি যাওয়া মানুষ স্তম্ভিত হয়ে গেছে, রই গেছে, ইমান ধুনিয়া প্রার্থনা করেছে, কিন্তু আইগরাকিয়ে বা বুয়ারিজনীয় বা ছালীজনীয় না জানে ব্রহ্মায় আদি করে জীব যত রাম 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 মানে কি।
কিন্তু মহাপুরুষে কৈছে তোমার মুখর আগতে বিহ অকমান পড়ি আছে, তুমি নাজানি অমৃত বুলি বুটলি খাই দিলা। যে বিহে কব নেকি এও নাজানি খাইছে নামারু বুলি, বিহ জানিয়ে খাওক বা নাজানিয়ে খাওক বিহে মানু মারিবই। ভগবন্তর নাম অর্থ জানিয়ে লোক বা নাজানিয়ে লোক, জানি বা নাজানি করে নামর কীর্তন, তথাপিতো পাপদহী নামে করে সন। হে আইগরাকীর প্রার্থনাটো অকল ঘরখনকে পবিত্র নকরে, তেওঁ প্রার্থনার প্রতিধ্বনি যিমান দূরলৈকে যাব, মানে মানুষ দূরর কথা, মূর ভক্ত জড়িত থাকে উদার চরিত্র, কীট পতঙ্গ ঘোষিত করে পবিত্র, আপনার পঁয়তাচোরা নিগনি পর্যন্ত অঞ্চলর উদ্ধার হয়ে যাব। এগারী আইর ভক্তিয়ে ইমান মাহাত্ম্য আছে, সে কথাব মাত্র আমি উপলব্ধি করব লাগিব। উপলব্ধি নকলে আমার জীবয় কেতিয়া সংস্কার হব নয়। নমো নমো দীনবন্ধু কৃষ্ণদেব কৃপা সিন্ধু, তজুপাওয়ে পখিলু শরণ, গুণময় ভক্তিশয় স্বপ্নটো নহৌক মূর, এহিমানে করুহু প্রার্থন। এতিয়া আমি ভগবানক কব লাগিব কি যে প্রভু, যে গুণময় ভক্তি তুমি তো কৃপার দিশর সিন্ধু স্বরূপ, সাধুর স্বরূপ, যেটা মহাপুরুষ মাধবদেবে কৈছে, কৃপার সাগর দেয়কী নন্দন পুরীও মনের কাম, ভকতর সঙ্গ সদা নুগুচুক মুখে তোয়াগু। তুমি কৃপার দিশর সাগর স্বরূপা, সেই কৃপারপরা ধন টাকা পয়সা বিচার নাই, কি বিচারিছে ভকতর সঙ্গ। ভকত যত থাকিব ভগবন্ত তত থাকিব, ভকত যত থাকিব জগত পবিত্র হব। আপনার তীর্থকো ভকতে পবিত্র করে বলে কেছে, তীর্থত গই ভকত পবিত্র নহয়। বিদুর যেতিয়া সুদীর্ঘ 14 বছর পিছত পর্যটন করে যেতিয়া নিজ দেশলে ঘুরে আইছিল, যুধিষ্ঠিরকে প্রমুখ করে কুন্তিকে প্রমুখ করে পরিয়ালবর্গই পদূলি বাটতে আদরণি জানায়, যুধিষ্ঠিরে হাবত মারি ধরে খুড়াকক উদ্দেশ্যে কৈছে, খুড়াদেউ তুমি অতদিন কত থাকিলা, কত শুলা, কত খালা, মই ভাবিছো তুমি গৈ তীর্থত পবিত্র হওয়া নাই, তুমিহে তীর্থক পবিত্র করিলা। অ কোন ক্ষেত্র তীর্থভূমি এতকালে ফুরা ভ্রমি, কেন মতে মিলিল আহার, ও জানিল তোমাক পাই তীর্থেখে পবিত্র হইলা, তীর্থরেখে সাধা উপকার। তুমি তীর্থত গৈ পবিত্র হওয়া, তুমিহে তীর্থক পবিত্র করিলা বোলে, কারণ অ পাতকীর সংস্পর্শত গঙ্গা আদি তীর্থ যত, পাবে হুয়ে পরম মলিন হরিক হৃদয়ে ধরি, ভকতে পরেখে গই তেবে হুয়ে পাতকরহীন। পাপীবিলাকে গই গঙ্গা গায় গয়া গাখীত গা ধোয়ার লগে লগে গঙ্গা গয়াবিলাক পাপী হয়ে যায়, দুঃখী হয়ে যায়। গতি সেই দুঃখী তীর্থবিলাকে ভগবন্তক প্রার্থনা করে, প্রভু পাপীবিলাকে আমাক অপবিত্র করে দিলে, তুমি কৃপা করা পবিত্র করিবে লাগি, মহাতীর্থ জল তীর্থে তীর্থে ফুরে তজু ভকত সকল। গতি সেই তীর্থবিলাকক পবিত্র করবর কারণে ভকত সকলে তীর্থ পর্যটন করে। শঙ্করদেবে একাধিকবার তীর্থ পর্যটন করেছে, নিজে শুদ্ধ কারণে নহয়, তীর্থ শুদ্ধ করবর কারণে। গতি সেই কারণে আমার মহাপুরুষে কৈছে, দেবতো তীর্থটো করে ভকতে সেবর। আপনি সেই গঙ্গা গয়া কাশীত গঙ্গা আদি করে যত তীর্থ নিরন্তর, কেবলে হরন্ত মাত্র পাপ শরীর। আপনি বর্তমান যুগতো যদি আজির তারিখতো যদি গঙ্গা গয়া কাশীত গা ধুয়ে গার মলিখিনিয়ে আঁতর করব পারিব, মনের মলি আঁতর নহয় বলে মহাপুরুষে ভাগবত লিখিত গেছে। গঙ্গা আদি করে যত তীর্থ নিরন্তর, কেবলে হরন্ত মাত্র পাপ শরীর। সাধুর সঙ্গে বাহিরে ভিতরে শুদ্ধি করে, হেন সাধু সেবা নকরিব কোনো নরে। আজি ইয়াতে সি সেবা করার লগে লগে বাহির ভিতর দুইটা শুদ্ধ হয়ে যায়। এই কথা দশম স্কন্ধ ভাগবতত মানে অকুরক কৈ থৈ গৈছে, কহিলা অকুর আগে দশম স্কন্ধত, শিলাময় জলাশয় দেবতীর্থ যত, জানিবাহা তারা সবে দেবতীর্থ হয়, তথাপিতো সাধুর সঙ্গ শ্রেষ্ঠ আতি হয়, দেবে তীর্থে চিরকালে পবিত্র করে, দর্শন মাত্র শুদ্ধ করে সাধুচয়। গঙ্গা গয়া কাশী তীর্থ করলে, দেবতা উপাসনা করলে বহুত দিনের মূরত পুণ্য হবও পারে নহবও পারে, কিন্তু আজির তারিখত আপনি এইখন তীর্থত আহি সেবা করার লগে লগে বাহির ভিতর দুইটা শুদ্ধ হয়ে যাব। গতি আমার এইখন তীর্থলৈকে যাতে আমি উঠি অহা প্রজন্মক আনি যাতে আমি স্নান পান করাই গুরুজনার আদর্শরে যাতে অনুপ্রাণিত করব পারো, তার কারণে আপনাদের সচেতন সকলে চেষ্টা করব দে। আপনাদের এই ভাগবত যাতে আজির দরে পরিবেশ সৃষ্টি করে প্রথম স্কন্ধ ভাগবতরপরা যদি দ্বাদশ স্কন্ধ ভাগবতলৈকে জিয়াই থাকা কালত আপনি যদি পুঙ্খানুপুঙ্খভাবে জনা আর শুনার কারণে সৌভাগ্য লোক পড়ে, আপনি ময়ও পরীক্ষিতর দরে গতি পাই যাম। মনে রাখব কথাটো, মাত্র কর্ম আসনি লব লাগিব যে আমি এইটো আমার এই মহাপুরুষের অবদান, এই নামঘরত আমি সমাজে প্রতি বছরে
আমি এই অনুষ্ঠান পাতিমেই এইবুলি ভাবি যদি আপুনি শতবার্ষিকলৈকে আগুৱাই নিব পাৰে 25 বছৰ হলে আমি জাকজমকতে রূপালী জয়ন্তী পাতিম 50 বছৰ হলে সোণালী জয়ন্তী পাতিম 60 বছৰত আমি হীরক জয়ন্তী পাতিম 75 বছৰত আমি মহারজত জয়ন্তী পাতিম আৰু 100 বছৰ হলে আমি শতবার্ষিকী উদযাপন করিম এই পরিকল্পনায় এই দীর্ঘমেয়াদী পরিকল্পনার সুতরাং আপনি যদি এই ভাগত অনুষ্ঠান অনুষ্ঠিত করব পারে তেতিয়া হলে আপনাদের এই গাঁত জন্মগ্রহণ করেও মানে মরিও অমর হয়ে থাকিব পাৰিব বুঝলেনে আপনাদের মরিও অমর হয়ে থাকিব পাৰিব যিটো কথা একাদশ স্কন্ধ ভাগত দেখাই থৈ গৈছে কৃষ্ণ বৈকুণ্ঠ প্রায়ণর পিছত গোটেই দ্বারকা নগরখন সাগরত ডুব গল কিন্তু রুক্মিণী মন্দিরটি আজি কুপতি তার মাজত জিলিকি আছে এতিয়া আপনার এই নাও হোলা নয় নাওহলিয়া গাঁত জন্মগ্রহণ করে আপনাদেরও রুক্মিণী মন্দির এই থাকে যাব লাগিব কেনে গাঁওখনের কারণে সমাজখনের কারণে অনুষ্ঠানের কারণে প্রতিষ্ঠানের কারণে উঠি অহা প্রজন্মর কারণে আপনার ভগবন্ত যি অবদান দিছে সেই অবদানের যোগেদি যদি এইখান গাঁক যদি আগবাই নিয়ার কারণে আপনি কিছু সৎ অবদান দি যাব পারে সেই অবদানেই হব আপনার রুক্মিণী মন্দির এতিয়া সেই সাগরের মাজর রুক্মিণী মন্দির বিচারি ফুলে নহব আমিও নাওহলিয়া গাঁত জন্মগ্রহণ করে আমিও যাতে রুক্মিণী মন্দির এই থাকে যাব পারো আজি শঙ্কর মাধব আমার মাজত কায়িকভাবে নাই মহাত্মা গান্ধী আজি আমার মাজত কায়িকভাবে নাই কিন্তু তেওঁলোকে সমাজের কারণে জগতের উপকার কারণে যাক অবদান দি থাকে গল সেই অবদানবিলাকে তেওঁলোকক আজিও চিরসজীব করে রাখিছে যদি সেটো সঁচা কথা হয় আপুনি নাওহলিয়া অঞ্চলত জন্মগ্রহণ করে আপুনি যদি তেনেকুৱা সৎ আদর্শ কর্ম করে থাকে যাব পাৰে আপনার নাম চিরসজীব হয়ে নরব কিয় এই এই ভাবনারে এই আদর্শে আমি যাতে আগবাড়ি যাব পাৰো আর উঠি অহা প্রজন্মকো যাতে আগবাই নিব পাৰো তার কারণে আপনার প্রত্যেকজন সচেতন ব্যক্তিয়ে ধন কেবল ভগবানে কিহৰ কারণে দিছে সোনা ধনঞ্জয় ধন নহলে কার্য নিশিজয় মই তোমাক ধনটো কার্য সৎ কার্য সাধনের কারণে দিছো আর তোমাক মই ধনটো তোমার নিজের জীবন নিরাপত্তার কারণে মই দিছো মই দিয়া ধন থাকি যদি তুমি চুর ডকাইতর হাতত জীবন এরিবলগা হয় মই দিয়া ধন থাকি যদি তুমি উগ্রপন্থীর বলি হবলগা হয় তেতিয়া হলে তোমার ধনের মূল্য কত গতিকে ধন কেনেকৈ ব্যবহার করব লাগে মই ভাগবত লিখি থৈ আহিছো ধন শান্তি যিটো বিষ্ণু বৈষ্ণবক নেদৈ গৃহাগতে ভৈলে তাক নাই বুলি খেদৈ মাধবর নামলৈয়া বৈষ্ণব বোলাওয়ে হেনয় জনক দ্বন্দ দিয়ন্ত মাধবে ভগবানে দিয়া ধন থকা সত্ত্বেও সমাজের উঠি অহা প্রজন্মর কারণে অনুষ্ঠানের কারণে প্রতিষ্ঠান গড়িবর কারণে কিনা একটা অনুদান বিচারি যাওতে যদি কোনোবাই নাই বলে উভতাই পঠিয়ায় বৈষ্ণবেই হোক বা অবৈষ্ণবেই হোক মানে দ্বন্দ্ব দিম কেনে নুহি সুরে নেই নুহি অগ্নিয়ে দহয় নুহি দ্বন্দ্ব বন্ধ হুইয়া রাজাই লয় তার ধনটো হয় চুর ডকাইত উগ্রপন্থী দ্বারা লৈ যাম নহয় জুয়ে পুড়ব নহয় আকস্মিক দুর্ঘটনা বেমার আজার হয়ে ডাক্তরে খাব নহয় কাজিয়া পচাল লাগি কেস মামলা লাগি পুলিশে খাব সিমানতো মই রেহাই নিদিও হা ধন বুলি পাছে কান্দেরাও বান্ধি ঘরে ঘরে ভিক্ষা মাগে কৃষ্ণ কৃষ্ণ বুলি সেই ধন থকা জীবটুক মই পিছর জন্মত ভিক্ষারী করে পঠিয়ে দিম আর ঘরে ঘরে মোর নাম লৈ ভিক্ষা খুঁজিলে সেই দুঃখরপরা মুক্ত হব পাৰিব এতিয়া আপনাদের ট্রেনত গাড়িত গলে দেখিলে পাব যি জনগোষ্ঠীরেই ভিক্ষারী নহক কিংবা তেওঁলোকে সদায় ভগবানের নাম লৈ ভিক্ষা খোঁজে এয়া ভাগবত দর্শন গতিকে ভগবন্তই দিয়া আমাক জ্ঞান বুদ্ধি আমার অর্থ আমি যাতে সৎভাবে প্রয়োগ করব পাৰো আপুনি সৎ অর্জন করিব ন্যায় উপার্জিত বিত্ত শুদ্ধ আতিশয় সেই বিত্তে ভগবন্তক পুঁজিবে লাগয় মহাপুরুষে ভাগবত লিখিত গৈছে যে আমি ধনটো সততারে সৈতে উপার্জন করব লাগে আর সেই সৎ ধনেরহে আমি ঈশ্বরক সেবা পূজা করব লাগে আমার সমাজত বহুতে কারবাক দুঃখ অন্যায় করে ঠক প্রবঞ্চনা করে ধন টাকা পয়সা আনি সমাজত এসাজ খুয়াই দিও আর মোর পাপ নাশ হয়ে যাব এইবুলি যদি কারবার ভুল ধারণা আছে আজি ইয়াতে এইব দে কারণ অসৎ অনা ধনেরে ভগবানক পুজিলে ভগবানে সেই দ্রব্য গ্রহণ নকরু বলে কেছে অভক্তর দ্রব্য মই নকরু গ্রহণ
হ্যাঁ নাই নলওঁ সকলে হিম যেন শিমলুৰ পুষ্প পৰি থাকে তালে। গতিকে অসৎভাৱে আনি ভকত সেৱা কৰি কোনেও পাপ বিনাশ কৰিব নোৱাৰে, কৰ্মফল আপুনি ভুগিবই লাগিব। না ভুক্তং ক্ষিয়তে কৰ্ম কল্প কৌটি শৰ্তৈ অপি অৱশ্যম এব ভুক্তৈ বম কীত কৰ্ম শুভা শুভম। কামৰ দুটা ভাগ, এটা সৎ আৰু এটা অসৎ। সৎকৰ্ম কৰিলে সৎফল, অসৎকৰ্ম কৰিলে অসৎফল ভোগ কৰিব লাগিব। আপুনি মানে অসৎভাৱে কৰ্ম কৰি কেতিয়াও ভগৱানৰ পৰা সৎ মানে লাভ কৰিব নোৱাৰে, এই কথা আমি জানিব লাগিব। এই কথা মহাপুৰুষে আমাক আহ্বান জনাইছে। কিন্তু তজু পদোন্নতি একান্ত সপ্ৰেমৰতি ৰৌক মূৰ নৌক আননাম। হে প্ৰভু, তোমাৰ চৰণত যাতে মোৰ সপ্ৰেম ভক্তি সদায় থাকিব। সপ্ৰেম ভক্তি কি? যে ঈশ্বৰৰ নাম শুনিলেই যাৰ চকু পানী ওলাই আহে, মাত গদগদ হৈ যায়, শৰীৰ ৰোমাঞ্চ হৈ যায়। খুব বিৰল আমি কিছুমান গৃহস্থী ঘৰক দেখা পাওঁ যে অনুষ্ঠানৰ অন্তত যেতিয়া প্ৰাৰ্থনা কৰে, কিছু কিছু গৃহস্থী ঘৰত আধা গোৱাৰ পিছত আধা গাব নোৱাৰে, চকু পানী ওলাই যায়, মাত গদগদ হৈ যায়। সেই স্তৰটোলৈ যিদিনাখন যাব সেইজনক ভাগৱতে জীৱন্ত মুক্ত বুলি কৈছে দেই। অ হৰি হৰি উচ্চাৰণতে যাৰ নয়ন ৰহন্তে ঝৰৈনীৰ শৰীৰ পুলক অ ভৈলা সংসাৰৰ পাৰ মৰিবে ন লাগে তাৰ অ জীৱন্ততে পাইলে ক কৃষ্ণ ক। যাৰ সেইটো স্তৰলৈ গতি কৰিছে তেওঁ মৰিব নালাগে, জীৱন্ত মুক্ত। আপুনি ইচ্ছা কৰি চকু পানী উলিয়াব নোৱাৰিব, আপোনাৰ তেওঁৰ ভক্তিৰ লগত মাত মানে বিলীন হৈ যাব লাগিব, মানে সমাধি হৈ যাব লাগিব, তেতিয়াহে আপোনাৰ মাত গদগদ হৈ যাব, চকু পানী ওলাই যাব, শৰীৰ ৰোমাঞ্চ হৈ যাব। এই স্তৰলৈকে যাতে আমি আগুৱাই যাব পাৰোঁ তাৰ প্ৰতি গুৰুত্ব দিব লাগিব দেই। সেইটোত মাত্ৰ আপোনাৰ ভাৱনাটোহে তাত জড়িত হৈ আছে। সৎ ভাৱেৰে ভক্তিভাৱেৰে আমি যাতে ঈশ্বৰ সেৱা পূজা কৰিব পাৰোঁ তাৰ প্ৰতি গুৰুত্ব দিব লাগিব। ল'ৰা ছোৱালীকো সেই আদৰ্শ শিকাব লাগিব। আপোনাৰ ল'ৰাটো বা ছোৱালীজনী স্কুললৈ ওলাই গৈছে, মহাবিদ্যালয়লৈ গৈছে, বিশ্ববিদ্যালয়লৈ গৈছে, কোনোবা ব্যৱসায়লৈ গৈছে, কোনোবা কৰ্মস্থলীলৈ গৈছে, যোনেই নাযাওক যাত্ৰাকালত যাতে কৃষ্ণৰ নামটো উচ্চাৰণ কৰিবলৈ যাতে নাপাহৰিব, মনত ৰাখিব দেই। যিটোজনে যায় হৰিনাম সেৱি পাছত ফুৰে যত দেৱ দেৱী যতে ক তীৰ্থে তাক স্তুতি কৰৈ তাৰ বায়ু পাপ সমস্ত হৰৈ। ঈশ্বৰৰ নাম উচ্চাৰণ কৰি যি যাব তেওঁৰ পিছত ভগৱন্ত যাব, আৰু ভগৱন্ত যাৰ পিছত যাব সব দেৱ দেৱীবিলাক তাৰ পিছত যাব, আৰু সেইজনক দৰ্শন কৰিলেও আমাৰ পাপ বিনাশ হ'ব। তেওঁ ডেকা ল'ৰাই হওক বা গাভৰু ছোৱালীয়ে হওক, বোৱাৰীয়েই হওক বা জীয়াৰীয়ে হওক, বাল্যই হওক বা বৃদ্ধই হওক, যাৰ মুখত ঈশ্বৰৰ নাম থাকিব, যাৰ ঈশ্বৰৰ প্ৰতি ভক্তি থাকিব, সেইজন ভকত, সেইজনক দৰ্শন কৰিলে পাপ বিনাশ হয় বুলি কৈছে। যিটো কথা নাৰদে মানে চান্দালিনীক উদ্দেশ্যি কৈছিল, এদিন চান্দালিনীয়ে গংগাৰ পাৰে পাৰে আহি আছিল, সুশীল বামুণে পূজা কৰি আছিল। চান্দালিনী আহি সুধিলে, বোপা সুশীল তুমি কাৰ পূজা কৰিছা? এ চান্দালিনী আই, মই বিষ্ণুতকৈ শ্ৰেষ্ঠ দেৱতা পূজা কৰিছোঁ। আৰু সেইজন কোন? বোলে ইন্দ্ৰ। উদ্ধৱ বাহুৱে ক'লে, লগে লগে চিহ কি শুনিলোঁ বুলি দুইখন কাণত ঠিলা দি দৌৰ মাৰি 108 বাৰ গংগাত স্নান কৰি বাহিৰটো শুদ্ধ কৰিলে, কিন্তু কাণেদি শব্দটো গুচি গ'ল। গতিকে তাৰ প্ৰতিক্ৰিয়াৰ পৰা নিজক বচাবৰ কাৰণে পাৰতে বহি কৃষ্ণ নাম জপ কৰি আছে। নাৰদ আহি সুধিলে, আই চান্দালিনী তুমি তিতাবস্তে কি কৰিছা? বোপা কি ক'বা, আজি মোৰ মহা দুৰ্ঘটনা, মই গংগাৰ পাৰে পাৰে আহি আছিলোঁ, সুশীলে পূজা কৰি আছিলে, কাৰ পূজা বুলি ক'লোঁ? তেওঁ বিষ্ণুতকৈ শ্ৰেষ্ঠ দেৱতা বুলি ক'লে, সেইজন কোন বুলি সোধাত ইন্দ্ৰ বুলি ক'লে। তাৰপৰা বোলে শুনাৰ লগে লগে মই কাণত ঠিলা দি 108 বাৰ বুৰ মাৰি বাহিৰটো শুদ্ধ কৰিলোঁ, কিন্তু শব্দটো কাণৰ মাজেদি গুচি গ'ল, তাৰ প্ৰতিক্ৰিয়াৰ পৰা নিজক বচাবৰ কাৰণে কৃষ্ণ নাম জপ কৰি আছোঁ। নাৰদে ক'লে, কি কোৱা চান্দালিনী? যাক চুলে গা ধুব লাগে, যাৰ ছাঁটো গছকিলে অপবিত্ৰ হয়, যাৰ লগত সংলাপ কৰিলে অপবিত্ৰ হয়, তোমাক অপবিত্ৰ কৰিছে, এই কথা শুনিহে মই আশ্চৰ্য প্ৰকাশ কৰিছোঁ। তেতিয়া চান্দালিনী হাঁহি মাৰি ক'লে, দেৱৰ্ষী তুমি ঠিকেই কৈছা, কিন্তু মোৰ পূৰ্বজন্মত ভগৱন্তৰ চৰণত এটা নিবেদন আছিল, আৰু তেওঁ নিবেদনত অনুমোদন জনাইছিল। কি বুলি? যে প্ৰভু, কৰ্মফলে তুমি য'ত দিয়া, মহানগৰতে দিয়া, চহৰতে দিয়া, নদী পাৰতে দিয়া, পাহাৰতে দিয়া, নাওহুলি গাঁৱতে দিয়া, য'তেই নিদিয়া, মই তাতেই থাকি যাতে তোমাৰ গুণনাম ল'ব পাৰোঁ। কৰ্মফলে জীৱা জন্ম হওক সংসাৰত তভু নচাৰুক চিত্ত তো আচৰণত,
তুমি যতেই দিয়া মই তাতেই থাকি যাতে তোমাৰ গুণনাম ল'ব পাৰোঁ, এই কৃপা তুমি কৰিব লাগিব। গতিকে তুমি কোৱাৰ দৰে কৰ্মফলে মই চান্দালিনীৰ গৰ্ভত জন্ম ল'লোঁ সঁচা, কিন্তু কৃষ্ণ কি পৰম দেউ সংসাৰতে সাৰ, পাতকিও তৰে মাত্ৰ নাম ল'লে যাৰ। সেই কৃষ্ণ এৰি যিটো আন দেৱ পূজে, পশুটো অধমখীটো একোৱে নুবুজে, হেন পাখণ্ডত মই কৰিলোঁ আলাপ, এতেকে সিজিল মোৰ অমোচন পাপ, হয় নাই? গতিকে এক কৃষ্ণক এৰি যি আন দেৱতা পূজে তেওঁ পশুতকৈ অধম, আৰু সেইজনৰ লগত মই কথা পতাৰ কাৰণে মোৰ অমোচন পাপ সিজিল আৰু তাৰ পৰা মই মুক্ত হ'ব কাৰণে এই কাৰ্যসূচী কৰিছোঁ। নাৰদে আচৰিত হৈ গ'ল, মই এই সময়লৈ বাৰ বৈষ্ণৱৰ ভিতৰত নিজকে এজন শ্ৰেষ্ঠ বৈষ্ণৱ বুলি মই গণ্য কৰি আছিলোঁ, কিন্তু এওঁৰ বক্তব্যটো মোক এতিয়া দিব্য জ্ঞান প্ৰদান কৰি দিলে। অতি পাতকীয় কৰি হৰিষ ধিয়া ঐ কৃষ্ণক এক নিমিষ, ভৈল পুণ্যশালী সিও বিচিত্ৰ, পবিত্ৰ কাৰিকো কৰে পবিত্ৰ। কাৰণে নাৰদক আৰু পবিত্ৰ কৰি দিলে চান্দালিনী কথা, আৰু তেওঁ স্বীকাৰ কৰিলে যে হেৰা, তোমাক মই এই মুহূৰ্তলৈকে নিচ জাতি বুলি ভাবি আছিলোঁ, কিন্তু তোমাৰ বক্তব্যই আজি মোক দিব্য জ্ঞান প্ৰদান কৰিলে। মানে চাৰিও বেদৰ তত্ত্ব তই আছ জানি, তই সি উত্তম জাতি, তই মহাজ্ঞানী, তীৰ্থকো পবিত্ৰ কৰে ইটো কোনো চিত, তোকৰ দৰ্শনে হুৱে জগত প্ৰবীত। মনত ৰাখিব, যি কুলতে নাথাকক, যি অৱস্থাতেই আপোনাক ভগৱন্তই নাৰাখক, সেইটো আমাৰ হাত নাই, সেইটো ভগৱানৰ হাত আছে। কিন্তু তাতেই থাকি আপুনি যাতে ভগৱন্তৰ নাম লৈ পেলাই ভগৱন্তৰ উচ্চাৰণ কৰি যাতে যাব পাৰে। যিটোজনে যায় নাম উচৰি, তাৰ পাছে পাছে ভ্ৰমন্ত হৰি, বৎসক স্নেহ যেন ধেনু ধাৱে, ভজিও হেন জানি হৰি পাৱে। গাইজনীয়ে পোৱালিটো যেনেকৈ মুখৰ আগত শিয়াল কুকুৰে কামুৰিব নোৱাৰাকৈ লৈ যায়, ভগৱন্তৰ নাম লৈ যাত্ৰা কৰা মানুহজনক জীৱটোক ভগৱন্তই তেনেকৈয়ে লৈ যায়। কেনেকৈ? একচিত্ৰ মনে যিটো মহাজনে, ফুৰে গুণনাম স্মৰি, তাক ৰক্ষা কৰি ফুৰয় সদায় হাতে কৌমদকী ধৰি। কৌমদকী মানে গদা, গদা মানে নাম, নামেৰে আমাক উদ্ধাৰ কৰিব। গতিকে ভগৱন্তৰ নাম আমি যাতে প্ৰত্যেক ঘৰখনৰ প্ৰতিজন সদস্যৰ মুখত যাতে এটা নাম দৈনন্দিন জীৱনত যাতে উচ্চাৰণ কৰিব পাৰে, ল'ব পাৰে, গাব পাৰে, ক'ব পাৰে, তাৰ প্ৰতি আপোনালোকে প্ৰত্যেকেই গুৰুত্ব দিব লাগিব। তেতিয়াহে আপোনাৰ তৃণমূল ঘৰখন প্ৰথমতে আপুনি ভক্তিৰ দ্বাৰা শান্তি প্ৰতিষ্ঠা কৰিব লাগিব। আপোনাৰ পৰিয়ালত শান্তি লাগিব, এইখন ঘৰত শান্তি লাগিব, তেতিয়াহে আপুনি নিজেই যদি মুখত হাঁহি নাই আনক হাঁহুৱা হাঁহি হঁহিব দিব কেনেকৈ, আপোনাৰ নিজৰে যদি শান্তি নাই আনক শান্তিৰ বাৰ্তা দিব কেনেকৈ। গতিকে প্ৰথমতে এইখন ঘৰ ঠিক কৰিব, তাৰপিছত পৰিয়াল, তাৰপিছত সমাজ, গৈ থাকিব। যদদাতি স্বপ্ৰাপ্নতি, তোমাক দিয়া প্ৰতিভাটো যদি তুমি মোৰ কাৰণে ব্যৱহাৰ কৰা, তুমি সদায় মোৰ পৰা কৃপা পাই থাকিবা। গতিকে ভগৱন্তই কাক কি প্ৰতিভা দিছে আপোনালোকে জানে, গতিকে ভগৱানৰ প্ৰতিভাটো যাতে আমি অসৎ প্ৰয়োগ কৰিব লগা নহয় তাৰ কাৰণে এই ইয়াৰ মাজেদি আমাক শিক্ষা দিছে। আৰু কৈছে সমজ্জাৰ যতজন শৌক মাধৱত মন, সেই সমাজৰ লোকসকল তোমালোকৰ সকলোৰে মনটো যাতে ঈশ্বৰমুখী হওক, ডাক চাৰি বোলা ৰাম ৰাম, তোমালোকে দৈনন্দিন জীৱনত ৰাম বুলি ক'বলৈ চেষ্টা কৰিবা। ৰাম, আমাৰ বেদে কৈছে ৰাম ইতি ৰাম ইতি ৰাম ইতি বদন্তি যে সৰ্বদা, তেই চাং ভক্তি স মুক্তি স ভৱিষ্যতি না সংশয়। দুটা আখৰ ৰাম, দুটা নাম হৰি, হৰি নাম ইটো দুগুটি অক্ষৰ, জিভা অগ্ৰে থাকে যাৰ, গংগা গয়া কাশী প্ৰয়াগ সেতুকো যাইবাকো নালাগে তাৰ। হৰি নামৰ দুটা আখৰ যাৰ মুখত নিশ্চিত হৈ থাকিব তেওঁ গংগা গয়া কাশীলৈ যাব নালাগে, তেওঁ এই নামেই তেওঁক উদ্ধাৰ কৰি দিব। ৰাম নামক কৈছে যে তুমি ৰাম বুলি কৈ থাকা, ৰাম বুলি ৰাম ঐতি ৰাম ঐতি ৰাম ঐতি বদন্তি যে সৰ্বদা, তেই চাং ভক্তি স মুক্তি স ভৱিষ্যতি না সংশয়। এই নাম নামেই তোমাক উদ্ধাৰ কৰিব, তুমি ভক্তি আৰু মুক্তি দুয়োটা তুমি সংশয় কৰিব নালাগে। আৰু সেইটো মাধৱ পুৰুষে আমাক খুব সৰলভাৱেৰে এফাকি ঘোষাৰ দ্বাৰা ৰাম নামৰ মাহাত্য বুজাই দিছে। কি বুলি? ৰা শব্দক উচ্চাৰণতে ৰাম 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 মুখহন্তে বাজ হুয়া পলাই পাপ মানে। ৰাম নামৰ মহিমা কৈছে ৰা বুলি কোৱাৰ লগে লগে, ৰাম নামৰ ৰা বুলি কোৱাৰ লগে লগে ভিতৰৰ পাপবিলাক ওলাই গুচি যায়। পুণ্য মানে হুৱে অভ্যন্তৰ ৰাম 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 ম বুলি আতি মাৰয় কপাত টানে, আৰু ম বুলি জপাই দিয়াৰ লগে লগে পুণ্যবিলাক সোমাই যায়। গতিকে ৰা বুলি কোৱাৰ লগে লগে, আমাৰ বিজ্ঞানে কৈছে ৰা বুলি কোৱাৰ লগে লগে এঙাৰ গেছবিলাক ওলাই যায়, আৰু ম বুলি জপাই দিয়াৰ লগে লগে অক্সিজেন গেছ সোমাই যায়।
বিজ্ঞানে কৈছে যে আপুনি যিমান দিনটোত ৰাম নাম উচ্চাৰণ কৰি দেহৰ পৰা এঙাৰ গেছ উলিয়াই অক্সিজেন ভৰাব পাৰিব সিমানেই বাত বিষ নাইকিয়া হ'ব, হজমী শক্তি বাঢ়িব, মন আনন্দিত হ'ব, বন্ধা নাৰীয়ে পুত্ৰ পোৱাৰ যোগ্যতা লাভ কৰিব পাৰিব। নামৰ ইমান মাহাত্য। এই আহ্বানৰ সৈতে আমাৰ আধ্যায়টি সামৰিছে। আমি সময়ৰ প্ৰতি দৃষ্টি ৰাখি আমি ইমানতে আজি পাঠৰ সামৰণি মাৰিব খুজিছোঁ। অ কিন্তু তজ পদেনতি একান্ত প্ৰেমৰতি ৰৌক মূৰ নৌক আননা কাম সমজ্যাৰ যতজন হৌক মাধৱ তমন অ ডাকচাৰী বোলা ৰাম ৰাম হৰি ৰাম ৰাম জয় ৰাম জয় নাৰায়ণ জয় কৃষ্ণ জয় জগতগুৰু শ্ৰীমন্ত সংগ্ৰহ অ হৰি অ ৰাম অপৰাধ বিনাশন তজো নাম নাৰায়ণ জানি নামে পখিল শৰণে আন গতি নাহিকে মৰণে অপৰাধ ক্ষমা কৰি তুমি দয়াশীল হৰি মোক ৰক্ষা কৰি ওচৰণে ৰাম মোক ৰক্ষা কৰি ওচৰণে অ হৰি অ ৰাম শ্ৰীমন্ত শংকৰ হৰি ভকতৰ জানা যে নকল্পতৰো তাহান্ত বিনাই নাই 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 আমাৰ পৰম গুৰু ৰাম তাহান্ত বিনাই নাই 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 আমাৰ পৰম গুৰু অ হৰি অ ৰাম গুৰু কৃষ্ণ।